নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে মোৰ অন্য এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। প্ৰথমে মই আপোনালোকৰ ওচৰত ক্ষমা বিচাৰিছোঁ, কিয়নো এই ভিডিঅ'টো মই বহুত আগতে দিম বুলি কৈ যদিও খৰিচাৰ আচাৰ বনাইছিলোঁ, মই ব্যস্ততাৰ বাবে ভিডিঅ' বনাবলৈ পাহৰি গ'লোঁ। সেইকাৰণে আজি ভাবিলোঁ আপোনালোকৰ আগত খৰিচাৰ আচাৰ বনাই ভিডিঅ'টো শ্বেয়াৰ কৰোঁ। আচাৰ বনাবৰ বাবে মই প্ৰথমে খৰিচাখিনি ষ্টিলৰ থাল এখনৰ ওপৰত ডিছপ'জেল পাত এখন দি তাতে দি লৈছোঁ। এনেধৰণে খৰিচাখিনি দি ল'ব। আপোনালোকে ডাইৰেক্ট ষ্টিলৰ থালখনতো দিব পাৰে। থালখনত দিলে কি হয়, সহজে পানীখিনি শুকাই নাযায়। সেইকাৰণে মই ডিছপ'জেল পাত এখন দি লৈছোঁ। ইয়াৰ পিছত ইয়াত নিমখটো আন্দাজমতে দি ভালদৰে মিলাই ল'ব। মই এতিয়া খৰিচাখিনিত নিমখ দিলোঁ। দিয়াৰ পিছত এইখিনি এতিয়া ভালদৰে এনেধৰণেৰে মিলাই লৈ অলপ মেলি দিছোঁ। এতিয়া ব'লক এইখিনি লৈ যাওঁ মই ৰ'দত দিমগৈ। এইখিনি টান ৰ'দত দি দিছোঁ। দিনটোৰ কাৰণে আজি টান ৰ'দত এইদৰে থৈ দিছোঁ। মাজে মাজে গৈ লৰাই দিছোঁ। তাৰপিছত এয়া দিনটো ৰ'দত দিয়াৰ পিছত খৰিচাখিনি খুব ধুনীয়াকৈ শুকাই গ'ল। এতিয়া এই খৰিচাখিনি আচাৰৰ বাবে সাজু হৈ আছে। ইয়াৰ বাবে মই জিৰা, ধনিয়া, গৰম মছলা আৰু ৰেড চিলি লৈছোঁ। এইখিনি মছলাই দিম, লগত এচামুচ হালধি লৈছোঁ। পেকেটৰ মছলাৰ পৰিৱৰ্তে আপোনালোকে গোটা মছলাও ব্যৱহাৰ কৰিব পাৰে। গোটা মছলা দিলে বেছিহে ভাল হয় আচাৰ। কিন্তু মোৰ লগত গোটা মছলা নাছিল বাবে মই পেকেটৰ মছলাই আনি এনেধৰণে আচাৰ বনাইছোঁ। আৰু মছলাখিনি প্ৰথমে মই হালধিখিনি দি ল'লোঁ। তাৰপিছত জিৰা পাউডাৰখিনি দি লৰাই ল'ম। এনেধৰণে এটা এটাকৈ গোটেই মছলাখিনি দি ভালদৰে মিশ্ৰণটো লৰাব লাগিব। চাব লাগিব যাতে খৰিচাখিনি গোটেই মছলাখিনি ভালদৰে মিলি যায়। ইয়াত এটাৰ পিছত এটাকৈ ক্ৰম অনুসৰি দিব লাগিব বুলি কোনো কথা নাই। মছলাখিনি দিলেই হ'ল, দি গোটেইখিনি ভালদৰে সান খুৱাই ল'লেই হ'ল। এতিয়া মই এটা এটাকৈ ইয়াত মছলাখিনি দি এইখিনি ধুনীয়াকৈ লৰাই ল'ম। আপোনালোকে এই ৰেড চিলিৰ সলনি কাশ্মীৰী মিৰ্চ পাউডাৰটো ব্যৱহাৰ কৰিব। কাৰণ ৰেড চিলিটো মই ভাল নাপাওঁ, কিন্তু কাশ্মীৰী মিৰ্চটো নাই কাৰণে মই ৰেড চিলি ব্যৱহাৰ কৰিছোঁ। মছলাখিনি দিয়াৰ পিছত মিশ্ৰণটো ভালদৰে এনেকৈ লৰাই থাকিব। অকণমান এনেধৰণে মিঠাতেল দি ল'ব। পিছত মিঠাতেল দিব লাগিব, কিন্তু এতিয়া মছলাখিনি আচাৰৰ লগত সান খাবৰ কাৰণে মই অকণমান মিঠাতেল দি লৈছোঁ। কেঁচা মিঠাতেল দিছোঁ। মিঠাতেল দি আকৌ ভালদৰে লৰাই দিছোঁ। এইখিনি লৰাই হোৱাৰ পিছত দেখিছে ইমান ধুনীয়া এটা কালাৰ উঠিছে। আৰু এইটো যে দেখিছে, এইটো ভোট জলকীয়া। এইটো খৰিচাখিনি বনাওঁতেই দিয়া আছিল আৰু এতিয়া শুকাই ইয়াৰ অৱস্থাটো এনেকুৱা হ'লগৈ। এইটো ইয়াত এইকাৰণে দি থৈছোঁ, ইয়াৰ পৰা জ্বলা ফ্লেভাৰ এটা আহি থাকিব আৰু খাই বেছি সোৱাদ লাগিব। সেইকাৰণে দিয়া আছে। এতিয়া মোৰ আচাৰ ৰেডি হৈ গৈছে। এতিয়া মই এই বৈয়ামটোত মই খৰিচাৰ আচাৰ বনাইছিলোঁ অলপ দিনৰ আগত, কিন্তু খৰিচাৰ আচাৰখিনি শেষ হ'ল। অলপ আছে, গতিকে মই এইটো বৈয়ামটো ধোৱা নাই, ইয়াতে ভৰাম। কিন্তু আপোনালোকে কাছৰ অন্য যদি আচাৰ থাকে তেন্তে চাফা কৰি বৈয়ামটো চাফা বৈয়ামতহে ভৰাব। মই যিহেতু এইখিনি বনোৱা বেছি দিন হোৱা নাই, সেইকাৰণে মই ইয়াতে ভৰাই দিছোঁ। এনেকৈ কম কমকৈ ভৰাব, যাতে আচাৰখিনি পৰি নাযায় বা নষ্ট নহয়। এতিয়া মোৰ এটা বৈয়াম ভৰ্তি হৈ গৈছে। আচাৰৰ পৰিমাণ যিহেতু মোৰ বেছি, সেইকাৰণে মই আৰু এটা বৈয়াম ল'ব লাগিব। এতিয়া মই অন্য এটা বৈয়ামতো এনেকৈয়ে কম কমকৈ আচাৰখিনি ভৰাই থ'ম। জলকীয়াটো ইয়াতে ভৰাই দিওঁ, এতিয়া জ্বলা হৈ থাকক। এয়া দেখিছে, দুটা বৈয়ামত ধুনীয়াকৈ দুবৈয়াম আচাৰ হৈ গ'ল। এতিয়া মোৰ আচাৰ ৰেডি। এতিয়া ইয়াত একেবাৰে শেষৰ কামটো বাকী আছে, সেইটো হৈছে তেল দিয়া। তেলটো বাৰু আপোনালোকে গৰম কৰি দিয়ে নে কেঁচাকৈ দিয়ে? মই কিন্তু তেলটো এনেধৰণে কেঁচা তেল দিওঁ। কেঁচা তেল দিলে আচাৰৰ গোন্ধটো বহুত বেছি ভাল আহে। সেইবাবে মই কেঁচা তেলেই বেছিকৈ ব্যৱহাৰ কৰোঁ। গৰম তেল ব্যৱহাৰ কৰোঁ কিছুমান আচাৰত, যদিহে তাত পাঁচফোৰণটো তেলত ভাজি দিব লগা হয়। এতিয়া মোৰ আচাৰ ৰেডি হৈ গৈছে। সেয়া আপোনালোকে দেখিলেনে? আপোনালোকে ভিডিঅ'টো কেনে পালে মোক কমেণ্ট কৰি জনাব। আৰু মোৰ ভিডিঅ'টো লাইক কৰি দিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আহোঁ, ধন্যবাদ।